ইউটিউবত চাই কিনি বেছিদিন হোৱা নাই, আগতে এই বিষয়ে মই জনাও নাছিলোঁ, দেখাও নাছিলোঁ। কিন্তু মই মোৰ এটা অসুখ আছিলে আজি ছমাহ ধৰি, মূৰৰ বিষ এটা হৈ আছিলে। মূৰৰ বিষ এনেকুৱা ধৰণে হয় যেতিয়া মোৰ মূৰৰ বিষ হয় মোক কোনো মেডিচাইনো কাম নকৰে, তাৰপিছত কাম দুখন বন্ধ হৈ যায়, খুব জ্বলা পোৰা কৰে। কিন্তু যেতিয়া মই ইউটিউবত চালোঁ তেতিয়া মানে ভাব নিজে মানে প্ৰাৰ্থনা কৰিছোঁ, যিখিনি জনাই নাজানে প্ৰভুজনৰ ওচৰত মই দিছোঁ, ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা কৰিছিলোঁ যাতে মোক তালৈ যেনে তেনে এইকেইদিনৰ ভিতৰতে মোক লৈ গ'লে মই হয়তো আৰোগ্য পাম সেইবুলি ভাবি থাকোঁতে সঁচাকৈ মই মেডিচাইন নোখোৱাকৈ লাহে লাহে আৰোগ্য হ'ব পাৰোঁ। সেইটো কাৰণে আজি সময়কণ উলিয়াই মই প্ৰভুৰ চৰণলৈ বুলি আগবাঢ়ি আহিছোঁ, যাতে প্ৰভুৱে মোক আৰু আশীৰ্বাদ দিয়ে, গোটেই জীৱনটো মই এনেদৰে যদি প্ৰভু সেৱা কৰি থাকিবলৈ পাওঁ, তাকে মই কামনা কৰিছোঁ।